গুৱাহাটীত ৰোমাঞ্চকৰ চাইক্লিং প্ৰতিযোগিতা মাউণ্টেন বাইকিঙত উজলিৰ ৰাজ্যৰ তৰুণ চাইক্লিষ্ট পাহাৰৰ শিলাময় পথত অদ্ভুত ক্ৰীড়াশৈলী অসমৰ চাইক্লিষ্টৰ এজাক চাইক্লিষ্টৰ ক্ৰীড়াকুশলতাত পুনৰ যেন প্ৰাণ পাই উঠিছে অসমৰ চাইক্লিং ক্ষেত্ৰখনে দেওবাৰে বাঘৰবৰী পাহাৰৰ উখুৰা মুখুৰা পথত সুকলমে সম্পন্ন হৈ যায় এক মাউণ্টেন বাইকিং প্ৰতিযোগিতাৰ স্পক হাব পেডেল ফৰে চেঞ্জ আৰু হেকিটকীৰ উদ্যোগত অনুষ্ঠিত উক্ত প্ৰতিযোগিতাত উত্তৰ পূবৰ প্ৰায় 30গৰাকীকৈ প্ৰতিযোগীয়ে অংশ লয় মুঠ 10টা লেপত অনুষ্ঠিত প্ৰতিযোগিতাৰ পুৰুষৰ শাখাত শ্ৰেষ্ঠত্ব অৰ্জন কৰে ইউনুছ আলীয়ে দ্বিতীয় আৰু তৃতীয় স্থান লাভ কৰে ক্ৰমে দিব্যাজ পল আৰু ৰাইকম ইংহিয়ে চতুৰ্থ আৰু পঞ্চম স্থান অধিকাৰ কৰে ক্ৰমে মাইকেল টেণ্ডন টেৰাং আৰু পীযুষ দলে ইপিনে মহিলাৰ শাখাত শ্ৰেষ্ঠত্ব অৰ্জন কৰে ইটানগৰৰ লিংডম কিয়াকিয়াই কালিৰ অনুষ্ঠানটোত মুখ্য অতিথি হিচাপে উপস্থিত থাকে জ্যেষ্ঠ অধিবক্তা ভাস্কৰ দেৱ কোঁৱৰ ৰাজ্যৰ বিশিষ্ট চাইক্লিষ্টৰ উপস্থিতিত আয়োজিত উক্ত প্ৰতিযোগিতাখন পৰিচালনা কৰে স্পক হাব পেডেল ফৰে চেঞ্জ আৰু হেকিটকীৰ কৰ্মকৰ্তাসকলে ৰাজ্যৰ চাইক্লিং ক্ষেত্ৰখনৰ অগ্ৰণী প্ৰতিষ্ঠানটোৰ এনে উদ্যোগক শলাগ লৈছে ৰাজ্যৰ ক্ৰীড়ানুৰাগী ৰাইজে পুৰানন্দ নেওগৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ।